নমস্কাৰ সকলোকে স্বাগতম জনাইছো আপোনাৰ জীৱন জীৱিকা আৰু সাফল্যৰ বাবে উৎকৃষ্টতম প্লেটফৰ্ম দা পাৰ্চনেল ইকনমিলৈ। আজি আমি ইয়াত ইউটিউবৰ বিষয়ে আলোচনা কৰিব বিচাৰিছো। ইউটিউব আমাৰ কেৱল আনন্দ উপভোগৰ আহিলা নহয়, ই বৰ্তমান কেৰিয়াৰ নিৰ্মাণৰ এক উল্লেখযোগ্য আকৰ্ষণীয় পথ হৈ পৰিছে। বিশ্বৰ বিভিন্ন ব্যক্তিয়ে আজি ইউটিউবত নিজৰ কেৰিয়াৰ নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে। এনেকুৱা কেৰিয়াৰ যি আমাৰ বাবে ঈৰ্ষণীয়। আজি বহুতেই চাকৰি বাদ দি ইউটিউবত কেৰিয়াৰ নিৰ্মাণ কৰিব বিচাৰে, কাৰণ যিসকল আমি সফল ইউটিউবাৰ দেখিছো তেওঁলোকৰ লাইফষ্টাইল দেখিছো, সেই লাইফষ্টাইল দেখাৰ পিছত এজন ইউটিউবাৰ হবলৈ মনত ইচ্ছা নজগাটো হ'ব অস্বাভাৱিক। আজি অসমতে আমি দেখিছো বিভিন্ন বিখ্যাত ইউটিউবাৰ যি এদিন আৰম্ভ কৰিছিল, যাৰ এদিন 0 ছাবস্ক্ৰাইবাৰ আছিল, ক্ৰমশ 1, ক্ৰমশ 2, ক্ৰমশ 100, ক্ৰমশ 1000, ক্ৰমশ লাখ, আজি 2 মিলিয়ন 3 মিলিয়ন ছাবস্ক্ৰাইবাৰ। তেওঁলোকে আজি ইউটিউবৰ পৰা উপাৰ্জন কৰা টকাৰে এনেকুৱা লাইফষ্টাইল আমাক দেখাই আছে, যি লাইফষ্টাইল ঈৰ্ষণীয়, লোভনীয়, আৰু সেইটো সমাজৰ কাৰণে ভাল, কাৰণ তেওঁলোকক দেখি আজি বহুতে ইউটিউবাৰ হবৰ কাৰণে মন মেলিছে। চাকৰিৰ কাৰণে মাথা নেমাৰি তেওঁলোকে ইউটিউবত নিজৰ সময় প্ৰতিভা সকলো বিনিয়োগ কৰিছে, যিটো শুভলৈ। এনেকৈয়ে আমাৰ ভাৰতবৰ্ষৰ পৰা, অসমৰ পৰা, এই পৃথিৱীৰ পৰা এদিন নিবনুৱা সমস্যা কিছু লাঘৱ হোৱাটো সম্ভৱ। আৰু ইউটিউব এনেকুৱা এটা বিশাল আৰু শক্তিশালী প্লেটফৰ্ম, য'ত আমি বিভিন্ন প্ৰকাৰে বিভিন্নজনে প্ৰায় বেছিভাগ মানুহে নিজৰ কেৰিয়াৰ নিৰ্মাণ কৰিবলৈ সক্ষম হ'ব পাৰে, যদিহে ইউটিউবক আমি ভালদৰে চিৰিয়াছলি লওঁ। আৰু ইউটিউবক আমি চিৰিয়াছলি কেৰিয়াৰ হিচাপে ল'বৰ কাৰণে আমি ইউটিউবক জানিব লাগিব, ইউটিউবক ভাল পাব লাগিব, ভিডিঅ'ক ভাল পাব লাগিব। কাৰণ ইউটিউবত আমি বিশেষ একো নকৰো, আমি ভিডিঅ' চাওঁ আৰু ভিডিঅ' বনাওঁ। ইউটিউবত 2 শ্ৰেণীৰ মানুহ আছে, এচামে ভিডিঅ' উপভোগ কৰে আৰু এচামে ভিডিঅ' বনায়। এতিয়া আপুনি আপোনাৰ চইচ, এতিয়া আপোনাৰ নিৰ্বাচন কি? আপুনি ভিডিঅ' চাব, নিৰন্তৰ চাব, নে আপুনি ভিডিঅ' নিৰন্তৰ বনাব? দুটাৰ ভিতৰত এটা কাম আপুনি নিৰ্বাচন কৰি লওক। আৰু আপুনি যদি কেৰিয়াৰ নিৰ্মাণ কৰিব বিচাৰে, তেনেহলে আপুনি ভিডিঅ' বনাবলৈ চেষ্টা কৰক। ভিডিঅ' বনোৱা পথটোক আপুনি লওক। এই পথে আপুনি আপোনাৰ কেৰিয়াৰ নিৰ্মাণ কৰিব পাৰে। ঘৰত হতাশ হৈ, চাকৰি নাপাই হতাশ হৈ, একো কৰিব নোৱাৰে হতাশ হৈ বহি থকাতকৈ আপোনাৰ স্মাৰ্টফোনৰ পৰা কেমেৰা শ্বুট কৰি আপুনি যদি এটা ভিডিঅ' নিৰ্মাণ কৰিব পাৰে, আৰু সেইটো যদি আপুনি আপলোড কৰি দিয়ে কোনো বিনামূলীয়াকৈ, ফ্ৰী আপলোড কৰিবৰ কাৰণে আপোনাক কোনো ধৰণৰ খৰচ নহয়, তেনেকুৱা এটা প্লেটফৰ্ম যৰ পৰা আপুনি ভিডিঅ' ফ্ৰীকৈ নিৰ্মাণ কৰিব, আপলোড কৰিব, আৰু তাৰ পৰা এদিন উপাৰ্জন হ'ব। ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে? বহুতে প্ৰশ্ন কৰে যে ইউটিউবত চাকচেছ, বহুতে ভাবে যে ইউটিউবত চাকচেছ হ'ব নোৱাৰি, বহুত টাইম লাগে, বহুত সময় লাগে ইউটিউবত চাকচেছ হ'বলৈ। য়েছ, ডেফিনেটলি সময় লাগিব। এজন ডাক্তৰ হ'বৰ কাৰণে যেতিয়া 10 বছৰ সময় লাগে, এজন ইঞ্জিনিয়াৰ হ'বৰ কাৰণে যেতিয়া 5-6 বছৰ সময় লাগে, IPS UPS বিষয়া হ'বৰ কাৰণে যেতিয়া আপোনাৰ 4-5 বছৰ সময় লাগে, এজন সফল ইউটিউবাৰ হ'বলৈ আপোনাৰ সময় কিয় নালাগিব? এজন সফল ইউটিউবাৰ হ'বলৈ আমি এবছৰ অপেক্ষা কিয় কৰিব নোৱাৰো? আমি ডাক্তৰ হ'বৰ কাৰণে দিন ৰাত 5 বছৰ কষ্ট কৰিব পাৰো, আমি ইঞ্জিনিয়াৰ হ'বৰ কাৰণে আমি দিন ৰাত 1 কৰি কষ্ট কৰিব পাৰো, কিন্তু এজন সফল ইউটিউবাৰ হ'বৰ কাৰণে আমি দিনটোৰ 1 ঘণ্টা সময় কিয় খৰচ কৰিব নোৱাৰো, বা 1 বছৰ আমি কিয় অপেক্ষা কৰিব নোৱাৰো? সেইটো এটা ডাঙৰ প্ৰশ্ন। আমি যেতিয়া ডাক্তৰ হ'বলৈ প্ৰস্তুতি চলাই থাকো, আমি দৰমহা পাওঁ নেকি? নিজৰ পৰা পকেটৰ পৰাই পইচা গৈ থাকে, আৰু এটা সময়ত আমি ডাক্তৰ হওঁ। ঠিক সেইদৰে প্ৰত্যেকটো প্লেটফৰ্মতে চাকচেছ হ'বলৈ হ'লে আপোনাৰ সময়ৰ প্ৰয়োজন হ'ব, ধৈৰ্যৰ প্ৰয়োজন হ'ব, আৰু আপোনাৰ কষ্টৰ প্ৰয়োজন হ'ব। ইউটিউব যাত্ৰাটো এই কষ্ট, এই যন্ত্ৰণা আছে। আজি ষ্টাৰ্ট কৰি আমি কেতিয়াও কাইলৈ সফল হ'ব নোৱাৰো। আপোনাৰ কাৰণে সময় লাগিব, কাৰোবাৰ কাৰণে 6 মাহ, কাৰোবাৰ কাৰণে 1 বছৰ, কাৰোবাৰ কাৰণে 2 বছৰ, কাৰোবাৰ কাৰণে 3 বছৰ, 4 বছৰ লাগিব পাৰে। আমাৰ এই ইউটিউব চেনেল আজি ছাবস্ক্ৰাইবাৰ সংখ্যা মাত্ৰ 1000। অৱশ্যে আমি নিৰন্তৰ ভিডিঅ' বনাবোৰ পোৱা নাই, কাৰণ আমাৰ ইউটিউবত ফকাছ এতিয়া খুব কম আছে। কিন্তু আমি ইউটিউব আজি এবছৰ আগতে আৰম্ভ কৰিছিলো, এতিয়াও ইউটিউবত আমি আছো, আৰু আগলৈও ইউটিউবত আমি থাকিম, আৰু প্ৰবলভাৱে থাকিম। এবছৰত আমি 1000 অকল ছাবস্ক্ৰাইবাৰ গোটাব পাৰিলো, ইয়াৰ কাৰণে আমি বহি নাযাওঁ, আমি হাৰ নেমানো, কাৰণ কেৰিয়াৰ এবছৰতে কেতিয়াও নিৰ্মাণ নহয়। আজি যে আমি ইউটিউবাৰ বিলাকৰ ছাবস্ক্ৰাইবাৰ মিলিয়ন দেখিছো, এদিনতে হোৱা নাই। তেওঁলোকৰ ইতিহাস চাব, 2-3 বছৰ, 4 বছৰ তেওঁলোকে ইউটিউবত আছে, নিৰন্তৰ আছে, অবিৰত আছে, অক্লান্তভাৱে আছে, আৰু সেইকাৰণে আজি তেওঁলোকৰ মিলিয়ন ছাবস্ক্ৰাইবাৰ। আৰু আপুনি যদি ইউটিউবাৰ হ'ব বিচাৰে, তেনেহলে আপুনি ভাবি লওক যে 1 বছৰ মোৰ একো নাই, শূন্য, হয়তো 1 বছৰ আপোনাৰ ছাবস্ক্ৰাইবাৰ 0 হৈ থাকিব পাৰে, কিন্তু আপুনি তেতিয়ালৈকে যুদ্ধ কৰিব যেতিয়ালৈকে আপোনাৰ চাকচেছ নহয়। কাৰণ চাকচেছৰ অন্য কোনো মন্ত্ৰ নাই আমাৰ কাৰণে, এটাই মন্ত্ৰ, চাকচেছ নোহোৱালৈকে আপুনি দৌৰিব লাগিব, চাকচেছ নোহোৱালৈকে আপুনি যুদ্ধ কৰিব লাগিব। কিন্তু সেই যুদ্ধ কৰিবৰ কাৰণে, সংগ্ৰাম কৰিবৰ কাৰণে যিখিনি আমাৰ যুদ্ধ বিদ্যা, সেই যুদ্ধ বিদ্যাখিনি কিন্তু আমি প্ৰপাৰলি জানিব লাগিব। ইউটিউবতো আমি এজন প্ৰপাৰ চাকচেছফুল ইউটিউবাৰ হ'বৰ কাৰণে যিখিনি জ্ঞানৰ প্ৰয়োজন, যিখিনি আমাৰ স্কিলৰ প্ৰয়োজন, সেইখিনি কিন্তু আমি জানিব লাগিব। যেনেকৈ এজন ভাল ইউটিউবাৰ হ'বৰ কাৰণে ভাল ভিডিঅ' বনাব লাগিব, ভাল ভিডিঅ' বনাবৰ কাৰণে আমি ভাল ভিডিঅ' শ্বুট কৰিব পাৰিব লাগিব, ভাল ভিডিঅ' এডিট কৰিব পাৰিব লাগিব, ভিডিঅ'ৰ অকমান টেকনিকেল বস্তুবিলাক আমি জানিব লাগিব, তেতিয়া আমি ভাল ভিডিঅ'
বনাব পাৰিম গতিকে এইখিনি বেসিক জ্ঞানটো আমাক লাগিবই সেইখিনি নোহোৱাকে কোনোটা বিষয়তে আমি উত্তীৰ্ণ হ'ব নোৱাৰো বা সাকসেস হ'ব নোৱাৰো এতিয়া আমি অকল ইউটিউবৰ মহিমাৰ কথা কৈ নাথাকো আমি এতিয়া ইউটিউব কেনেকৈ ষ্টাৰ্ট কৰিব লাগে এই সম্পৰ্কেও আপোনালোকৰ আগত ক'ব বিচাৰিছো আৰু আশা কৰো আপোনালোকে এই ইউটিউবক পাৰ্ট টাইম ফুল টাইম ষ্টাৰ্ট কৰিব পাৰে এতিয়া আপুনি এজন ইউটিউবাৰ হ'বৰ কাৰণে প্ৰথম আপোনাৰ কিছুমান ইকুইপমেন্ট লাগিব বৰ বেছি ইকুইপমেন্ট নহয় আপোনাক এটা কেমেৰা লাগিব যেটো আপোনাৰ স্মাৰ্টফোনটোৱে হৈ যাব আজিকালি সকলোৰে কেমেৰা ভাল আপোনাক এটা মাইক্ৰোফোন লাগিব যদি আপুনি মোৰ দৰে ভয়েস ওভাৰ কৰে বা ভয়েসটোক বেছি গুৰুত্ব দিয়ে আপুনি ভয়েস প্ৰয়োজন হোৱা যিবিলাক যদি শুটিং কৰিছে বা ভিডিও লেকচাৰ বনাইছে তেনে মাইক্ৰোফোনৰ প্ৰয়োজন হ'ব পাৰে অথবা নহলেও কোনো কথা নাই আপোনাৰ ফোনৰ পৰা ৰেকৰ্ড হৈ যায় ভয়েস ৰেকৰ্ড হৈ যায় ঠিকঠাক হৈ যায় প্ৰথমতে আপুনি তেনেকৈ স্মাৰ্টফোনৰ পৰা ষ্টাৰ্ট কৰিব পাৰে আৰু ভিডিও এডিটৰ হিচাপে আপুনি কম্পিউটাৰ বা ল্যাপটপ নললেও হ'ব আপোনাৰ মোবাইলতে আপুনি ভিডিও এডিট কৰিব পাৰে কাইনমাষ্টাৰ এপটো আপোনালোকে ডাউনলোড কৰি ল'লেই হ'ল ভিডিও এডিটৰ কাৰণে আপোনাৰ মোবাইলত কাইনমাষ্টাৰ ইউজ কৰিব পাৰে খুব এটা সুন্দৰ বেছিভাগ ইউটিউবাৰে ব্যৱহাৰ কৰা এটা এডিটৰ ফিল্মৰা ইউজ কৰিব পাৰে ইনশ্বট ইউজ কৰিব পাৰে পাৱাৰ ডাইৰেক্টৰ ইউজ কৰিব পাৰে অথবা এডভান্স লেভেলৰ যিবিলাক এডিটৰ আছে এডব প্ৰিমিয়াৰ প্ৰো ইউজ কৰিব পাৰে এইখিনি সফটওয়্যাৰ কথা আমি কলো ইকুইপমেন্ট হেকিটাই লাগিব অৰ্থাৎ আপোনাৰ কেমেৰাটো আছে ফোনটো আছে বস তাতেই আপোনাৰ ভিডিও ষ্টাৰ্ট হৈ যাব এটা তাৰ পিছত আপোনাৰ কাম হৈছে আপুনি কি টপিকৰ ওপৰত ভিডিও বনাব এই বস্তুটো আপুনি সিলেক্ট কৰিব লাগিব এনেকুৱা এটা টপিক যি টপিক আপোনাৰ শেষ নহয় আপুনি প্ৰতিদিনে সেই টপিকৰ ওপৰত ভিডিও বনাব পাৰিব তাৰ কাৰণে আপোনাৰ অকমান আত্মবিশ্লেষণ কৰিব লাগিব আপোনাৰ প্ৰতিভা কি আছে ধৰক আপুনি শিক্ষা দি ভাল পায় কাৰোবাক পঢ়াই ভাল পায় টিচিং লাইনত আপোনাৰ যদি ইন্টাৰেষ্ট আছে আৰু আপুনি যদি সায়েন্সত আপোনাৰ জ্ঞান আছে আপোনাৰ দখল আছে আপুনি যদি সায়েন্সৰ সকলো কথা জানে ভালদৰে তেন্তে আপুনি সায়েন্সৰ ষ্টুডেন্ট সকলক ক্লাছ 8 9 10 11 12 ৰ ছাত্ৰ ছাত্ৰীসকলক অনলাইন শিকাব পাৰে তেওঁলোকৰ কাৰণে ভিডিও বনাব পাৰে আপোনাৰ যদি বিজনেছ স্কিল আছে আপোনাৰ যদি বিজনেছ ওপৰত মানে ইন্টাৰেষ্ট আছে বিজনেছৰ বিষয়ে আপুনি জানে বিজনেছৰ ওপৰত আপোনালোকে ষ্টুডেন্ট বিলাকক মানুহক শিক্ষা দিব পাৰে কম্পিউটাৰ যদি স্কিল আছে কম্পিউটাৰ এডুকেশ্যন দিব পাৰে আপোনাৰ ইউটিউব চেনেলৰ যোগেদি আপুনি যদি কোডিং কৰিব জানে প্ৰগ্ৰামিং শিকাব পাৰে গ্ৰাফিক ডিজাইন যদি আপোনাৰ গ্ৰাফিক ডিজাইন শিকাব পাৰে ৱেবসাইট ডিজাইন যদি আপোনাৰ ৱেবসাইট ডিজাইন শিকাব পাৰে নাচিব যদি জানে আপুনি নচা কেনেকৈ নাচে সেইটো শিকাব পাৰে যোগা যদি জানে যোগা শিকাব পাৰে ফিজিক্যাল এক্সাৰসাইজ কেনেকৈ কৰে এইবিলাক শিকাব পাৰে স্পোকেন ইংলিছৰ ইউটিউব চেনেল খুলিব পাৰে গেমৰ আপোনালোকে ইউটিউব চেনেল খুলিব পাৰে কেৰিয়াৰ ওপৰত আপোনালোকে ইউটিউব চেনেল খুলিব পাৰে ড্ৰাইভিংৰ ওপৰত ইউটিউব চেনেল পাব্লিক স্পিকিংৰ ওপৰত খুলিব পাৰে আৰু বহুত আছে যদি আপুনি কাৰোবাক শিকাব বিচাৰে বিভিন্ন বস্তু আপোনালোকে ইউটিউবৰ যোগেদি শিকাব পাৰে আজি ইউটিউবত বহুত চেনেল আছে যি শিকায় আজি মিলিয়ন সাবস্ক্ৰাইবাৰ ইংলিছ গ্ৰামাৰ শিকায় আজি মিলিয়ন সাবস্ক্ৰাইবাৰ হোৱা ইউটিউবাৰ আমাৰ আছে আপোনালোকে সাৰ্চ কৰিলে দেখিব আজি বিজনেছৰ বিষয়ে শিকায় আজি বহুত এনেকুৱা সাকসেসফুল ইউটিউবাৰ আছে বিজনেছৰ বিষয়ে কয় মিলিয়ন সাবস্ক্ৰাইবাৰ যোগা শিকোৱা আছে ডেন্স শিকোৱা আছে কি নাই ইউটিউবত প্ৰত্যেকটো টপিক প্ৰত্যেকটো কেটেগৰীত আমি সাকসেসফুল হ'ব পাৰো কিন্তু আমি প্ৰথমতে সেই টপিকটো সেই কেটেগৰীটোৰ বিষয়ে আমি নিজেই ভালদৰে জানি ল'ব লাগিব আমি ভালদৰে আমি শিকাব লাগিব প্ৰেজেন্ট কৰিব লাগিব উপস্থাপন কৰিব লাগিব যদি আমাৰ বোলে প্ৰতিভা আছে আমি গান গাব পাৰো আমি মিউজিক চেনেল এটা খুলিব পাৰো আমি যদি ভালদৰে নাচিব জানো তেনেহলে ভাল এটা ডেন্সৰ এটা চেনেল খুলিব পাৰো যত আমি নাচ বিলাক প্ৰতিভাবিলাক আমি দেখুৱাব পাৰো ডেইলি আমি কমেডি যদি কৰিব পাৰো কাৰোবাক যদি হহুৱাব পাৰো আমি কমেডি চেনেল খুলিব পাৰো আমি যদি অভিনয় কৰি ভাল পাওঁ আজিকালি শৰ্ট ফিল্ম বহুত চলে শৰ্ট ফিল্ম আপোনালোকে কেইজনৰ বন্ধুৰ লগত মিলি শৰ্ট ফিল্ম বনাব পাৰে ব্লগছ কৰিব পাৰে কিছুমান এক্সপেৰিমেন্ট কৰিব পাৰে সাইন্টিফিক এক্সপেৰিমেন্ট কৰি দেখুৱাব পাৰে আপোনালোকে মেজিক দেখুৱাব পাৰে যদি আপোনাৰ মেজিক ড্ৰামা কৰিব পাৰে আপোনালোকে যদি বোলে এইবিলাক নকৰে আপোনাৰ প্ৰতিভা নাই আপোনাৰ যদি বোলে খুব মোবাইলৰ ইন্টাৰেষ্ট আছে আপুনি ফ্লিপকাৰ্ট এমাজনৰ পৰা প্ৰডাক্ট অৰ্ডাৰ কৰি আপোনালোকে সেই প্ৰডাক্ট আনবক্সিং কৰিব পাৰে আনবক্সিং চেনেল খুলিব পাৰে নিউজ চেনেল খুলিব পাৰে টেক নিউজৰে বহুত কেটেগৰী আছে আপোনালোকে কাৰেণ্ট এফেয়াৰ্স খুলিব পাৰে টেক নিউজ খুলিব পাৰে পলিটিক্স খুলিব পাৰে ইকনমিক্স খুলিব পাৰে মানে একেটা কেটেগৰী বহুত সাব কেটেগৰী ক্ষুদ্ৰ নিচ আপোনাৰ মানে ইউটিউবৰ কাৰণে আছে টপিকৰ অভাৱ নাই আপোনালোকে সিলেক্ট কৰিব লাগিব আমি আপোনালোকক তলত যিমান পাৰো টপিক দি দিম সেই টপিক বিলাকৰ পৰা কোনটো ভাল লাগে আপোনালোকে ইউটিউব চেনেল আৰম্ভ কৰিব পাৰে এনেকুৱা টপিক বিচাৰি লওক যিটো টপিক আপুনি দীৰ্ঘ দিন ধৰি বছৰ ধৰি সেই টপিকৰ ওপৰত কাম কৰিব পাৰিব সেই টপিকটো আপুনি ভালদৰে জানে ভালদৰে উপস্থাপন কৰিব তেনেকুৱা টপিক আপুনি বিচাৰি ল'ব প্ৰথম আপুনি প্ৰেক্টিচ কৰক ভিডিও জাস্ট আপুনি আপলোড কৰি যাওক ভিউজ নেচাব কি হৈছে নেচাব আপুনি মাত্ৰ আপলোড কৰি যাওক লাহে লাহে আপোনাৰ ইমপ্ৰুভ হ'ব ভিডিও এডিটিং ইমপ্ৰুভ হ'ব ভিডিও শুটিং ইমপ্ৰুভ হ'ব লাহে লাহে আপুনি এজন ইউটিউবাৰ হিচাপে নিজক দেখা পাব মুঠতে মেইন কাম হ'ল আপুনি ষ্টাৰ্ট কৰক এজ এ ইউটিউবাৰ এজ এ কেৰিয়াৰ ধন্যবাদ